দালালৰ বিৰুদ্ধে কঠোৰ চৰকাৰ। দালালৰ লগতে গ্ৰেপ্তাৰ কৰ্মচাৰীও। অচলা অৱস্থা কাৰ্যালয়ৰ ভিতৰ চৰাত। দুৰ্ভোগ ভুগিছে সাধাৰণ জনতাই। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই তৎপৰ হৈ উঠা অসম আৰক্ষীয়ে ৰাজ্যত এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিছে 500ৰো অধিক মাটিৰ দালালক। দালালিৰ অভিযোগত ৰঙাঘৰ পালেগৈ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ বহু কৰ্মচাৰীও। কিন্তু ইয়াৰ পাছতেই নতুন এক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে কাৰ্যালয়টোলৈ যোৱা লোকসকলে। এয়া চিৰাঙৰ চিডলিৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়। দালাল বিৰোধী অভিযানত গ্ৰেপ্তাৰ হৈছিল এই কাৰ্যালয়টোৰ মণ্ডলসহ 4জনকৈ কৰ্মচাৰী। তেতিয়াৰে পৰা কাৰ্যালয়টোৰ 5খন টেবুলত মাত্ৰ এজন কৰ্মচাৰী। কাৰ্যতঃ ইয়াৰ ফল ভোগ কৰিবলগীয়া হৈছে সাধাৰণ লোকে। কিন্তু কাম হোৱা নাই, একো কাম নাই, মণ্ডল নাই, অফিচত পুৰা খালী হৈ আছে, সেইকাৰণে কামটো হোৱা নাই। এইটো সদায় সদায় আহিও ঘূৰি যাওঁ, এইটো বহুত দিন হৈ গ'ল। মই আহিছিলোঁ বেলেগ মণ্ডলত, সুধিছিলোঁ যে কাগজ পাতি কি কি লাগিব এইটো কৈ দিয়ক অলপমান। মই নাজানো, এইটো গভৰ্ণমেণ্টৰ কথা, সেইটো কিবা কি কৰে। তাৰপিছত 3 ঘণ্টা 4 ঘণ্টা ৰখিলোঁ, বহি থাকোঁ, খবৰ নাই মোৰ। দালাল বিৰোধী অভিযানত প্ৰায় কৰ্মচাৰী শূন্য হোৱা কাৰ্যালয়ত এতিয়া এইদৰেই কামৰ বাবে যোৱা লোকসকলে ভুগিছে যন্ত্ৰণাত। দিনৰ দিনটো কাৰ্যালয় চৌহদত বুন্দা পৰ দিছে, কিন্তু কৰ্মচাৰীৰ অভাৱত কামহে নহয়। ইনকাম চাৰ্টিফিকেটৰ কাৰণে বহুত লোক আহিছে, কিন্তু কাম হোৱা নাই। আমি দেখিছোঁ 4জন লোকক যে এৰেষ্ট কৰিছিল, তাৰ কাৰণে প্ৰভাৱ পৰিছিল, এইটো প্ৰভাৱ পৰি আছে। এতিয়া ইনকাম চাৰ্টিফিকেট কৰিব গ'লে লাড মণ্ডলৰ এটা আইডি থাকে, নিজৰ নিজৰ আইডি থাকে। এই আইডিটোত এতিয়া নাভাগোৱা হৈছে মণ্ডলবিলাকখিনি কেইখন। এতিয়া যদি এইটো বনাব গ'লে নতুনকৈ আৰু বনাব লাগিব। এই লাড়ত নিজৰ নিজৰ লাড়ৰ এটা আইডি দিয়ে। আয়ৰ প্ৰমাণ পত্ৰ, মাটিৰ সম্পৰ্কীয় বিভিন্ন কাম কাজৰ বাবে ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়লৈ যোৱা লোকসকলৰ সন্মুখত এতিয়া কৰ্মচাৰীৰ অভাৱে সৃষ্টি কৰিছে এক নতুন প্ৰশ্নৰ। এই বিতৰ্কিত বিভাগটোৰ কাম কাজৰ গতি প্ৰকৃতাৰ্থত মসৃণ হ'ব কেতিয়া? বঙাইগাঁৱৰ পৰা কুলেন্দ্ৰ শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।